আহ্বান জানাইছো যে আজি যেটো আমাৰ 15 জুলাইৰ পৰা আৰম্ভ হৈছিলে ফিটনেছৰ ক্ষেত্ৰত যেটো ওটিএছ সিস্টেম ফিটনেছৰ ওটিএছ সিস্টেমটো কেবাটাও স্কিম দিয়া আছিল তাৰে ফিটনেছ স্কিমৰ কথা কৈছো 15 জুলাইৰ পৰা আৰম্ভ হৈছিল দুমা ধৰি তেওঁলোকে কম্পজিট ফাইনো ভৰিব লাগে কি আছিল সিস্টেমত যে 300 বাহনৰ ক্ষেত্ৰত 50 টকা হলে 10 টকা ফাইন দিব লাগে 400 বাহনৰ ক্ষেত্ৰত 50 টকা হলে 20 টকা আৰু 400 ওপৰৰ বাহনসমূহত 50 টকা হলে 25 টকা ফাইন দিব লাগে এটা বৃহৎ সহায় আৰু বহুত লোকে এনেকুৱা মানুহ আছে যিবোৰে ফাইনটো বাঢ়ি যোৱাৰ কাৰণে তেওঁলোকৰ ফিটনেছসমূহ ল'ব পৰা নাই গতিকে এই সকাহ দিয়া হৈছে অহাকালি দিনটো শেষ দিন দুমাহ কমপ্লিট হ'ব আৰু তিনি মাহৰ দিনাখনত মানে পৰহিৰ পৰাই ফিটনেছসমূহ প্ৰদান কৰা হ'ব মনত ৰাখিব যিসকল লোকে অহাকালিৰ ভিতৰত ফিটনেছসমূহ ৰিনিউ নকৰে বা ফিটনেছসমূহ ৰিচাৰ্জ বা ৰিনিউ নকৰে তেখেতসকলৰ যদি ফিটনেছসমূহ এজ পাৰ অটিছ নটিফিকেশ্যন মতে ৰাস্তাত যদি কাৰোবাৰ ফিটনেছ ফেল গাড়ী পোৱা গৈছে তেতিয়াহ'লে ৰাস্তাত যদি কাৰোবাৰ ফিটনেছ ফেল গাড়ী পোৱা গৈছে যাব পোৱা যায় তেতিয়াহ'লে সেই ফিটনেছ ফেল গাড়ীসমূহ আমি চিজ কৰিম আৰু ডাইৰেক্টলি ৰাজ্য চৰকাৰৰ যিটো স্কিম আছে ৰেজিষ্টাৰ্ড ভেহিকল স্ক্ৰেপ পলিচি তাৰ আণ্ডাৰত পঠাম গতিকে সকলোকে আমি অনুৰোধ জনাইছোঁ আপোনাৰ নিজৰ মৰমৰ বাহনখনক ফিটনেছসমূহ প্ৰদান কৰক ফিটনেছসমূহ অতি সোনকালে কালি দিনটো থাকোঁতে ৰিনিউ কৰাই লোৱাৰ ব্যৱস্থা কৰক আমি ইতিমধ্যে বাল্ক এছ এম এছৰ জৰিয়তে প্ৰায় 1.5 লাখৰ ওপৰত বাল্ক এছ এম এছ দিছোঁ আমি ডিমাণ্ড নটিছ দিছোঁ বিভিন্ন কোম্পানী ইণ্ডাষ্ট্ৰীসমূহত আমাৰ অফিচাৰসমূহে এম বি আই ই আইসমূহে ভিজিট কৰিছে আৰু আমি বিভিন্ন পেপাৰ যোগে মাধ্যমৰ যোগে আপোনালোকৰ জৰিয়তে ৰাইজলৈ এৱাৰনেছ দিছোঁ আজিও এৱাৰনেছ জনাইছোঁ ৰাইজ এৱাৰ্ড হ'ব লাগে ৰাইজে সজাগ হ'ব লাগে আৰু নিজৰ মৰমৰ বাহনখন কমাৰ্চিয়েল ভেহিকলৰ ক্ষেত্ৰত ফিটনেছ লৈ এই গাড়ীখন ৰাস্তাত যাতে স্মুথভাৱে চলি এটা সুন্দৰ ট্ৰেন্সপৰ্ট ছিষ্টেম গঢ় দিয়াত আমাক সকাহ দিব লাগে ইয়াৰ উপৰিও আছে আকৌ এৰিয়া টেক্সৰ ক্ষেত্ৰত যিসমূহ গাড়ী এৰিয়া টেক্স বিভিন্ন কাৰণত তেওঁলোকে গাড়ীসমূহ স্ক্ৰেপ কৰাই দিলে কিন্তু নিয়ম নীতি নামানি বা অজানিতে হওক তেওঁলোকক এটা সকাহ দিয়া হৈছে কিন্তু সেইবোৰ গাড়ী আমাৰ অনলাইন প্ৰক্ৰিয়াত উপলব্ধ হৈ আছে তেওঁলোকক সকাহ দিয়া হৈছে যে তেওঁলোকৰ স্ক্ৰেপ ভেহিকলসমূহৰ যিসমূহ গাড়ী ইতিমধ্যে স্ক্ৰেপ হ'ল কিন্তু এৰিয়া টেক্স আছে 25% টেক্স তেওঁলোকে এৰিয়া টেক্স দিলেই হ'ব বাকী 75% ৰেহাই দিয়া হ'ব যদি তেওঁলোকে এই তিনিমাহৰ ভিতৰত এই কামখিনি নকৰে সময়সীমাৰ ভিতৰত তেতিয়াহ'লে পুনৰ একেধৰণেই তেওঁলোকে টেক্সবোৰ দিব লাগিব গতিকে লাইচেঞ্চ আৰু এই আপোনাৰ আৰ চিৰ ক্ষেত্ৰত 1 আগষ্টৰ পৰা আমি প্ৰিণ্ট কৰা বন্ধ কৰিছে ৰাজ্য চৰকাৰ পৰিবহণ বিভাগে তাৰ সলনি ডিজিটেল মাধ্যমত আপোনাৰ নিজৰ মোবাইলতে লাইচেঞ্চ আৰ চি যাব কিন্তু যিসকল লোকৰ লাইচেঞ্চ আৰ চি এতিয়াও স্মাৰ্ট কাৰ্ড হোৱা নাই তেওঁলোকৰ যদি সময়সীমাৰ বিৱৰণ নকৰে তেতিয়াহ'লে তেওঁলোকৰ লাইচেঞ্চ আৰ চি কেঞ্চেল হ'ব এই সকলোবোৰ স্কিমত ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ আমি পৰ্যাপ্ত পৰিমাণে এৱাৰনেছ দিছোঁ বাল্ক এছ এম এছ কৰিছোঁ ডিমাণ্ড নটিছ দিছোঁ পাব্লিক মিটিং কৰিছোঁ পাব্লিক এৱাৰনেছ কৰিছোঁ পেপাৰ প্ৰিণ্ট মিডিয়াৰ জৰিয়তে ৰাইজৰ মাজলৈকে গৈছোঁ ৰাইজক আমি অনুৰোধ জনাইছোঁ এই সকলোখিনি সুবিধা গ্ৰহণ কৰি এটা সুন্দৰ ট্ৰেন্সপৰ্ট ছিষ্টেম গঢ় দিয়াত যাতে তেওঁলোকে সহায় কৰে।